আলে কহ এই দিব যে কথা কাম নিমটা দোজরাস টেল মি হর তবুস এ রাম হেখজা তা তেরি মন হইলা রে মস্ত রোড আছে এই রোদে রোদে সাইকেল উপায় নাই বাইক সাইক নাই না এতিয়া গাইস আজি মানে কথাটো কেনাই হল একবার ছয়গাঁও যাং কিবা এটা কাম আছে এটিএমৰ পৰা পইচা উইথড্র করিম মানে ভাবলো কথাটো এক গুলি দুশিকার করে দিম ম উইথড্র করো আর কেনকে উইথড্র করে সেটা শিকে দেন আজিকালি সবে জানিয়ে দেছো হলেও এটা না জানাও থাকব পারে কারণ মই প্ৰথমতে জানা নাছিলোঁ যেতিয়া জানা নাছিলোঁ তেতিয়া ইউটিউবত চাইছিলোঁ ভিডিঅ' এৰ আগতকৈ অকণমান মান বেছি এতিয়া পজ কৰিবলৈ লাজ লাগে পিছত কথাটো কেনে হ'ল মোক ভালকৈ চিনি পোৱা নাই বাৰু ৰ'দ দি আছে মস্ত দেখাব নোৱাৰোঁ এনেকৈ এনেকৈ চবেই চেল্ফি উঠি যাওঁ বুলি ভাবোঁ এতিয়া যেতিয়া অঁ যেতিয়া ইউটিউবত চাইছিলোঁ তেতিয়া ৰিজনেল লেংগুৱেজ এটাতে পাইছিলোঁ মানে মালায়ালমি নে কিয়ে মানে বুজি নাপায় ভাল কথা মানে একদম বাহ আলে কহ এই দিব যে কথা কাম নিমটা দোজরাস টেল মি হর তবুস ক্রাক ওই কিনিম বোমলা মহিনো জুকু লোহা কো আছিল অবশ্য এটা কথা হিন্দিত আছিল দিও কিন্তু নতুন নতুন মোবাইল লছিল না সেই কারণে বেশি জানা নাছিল সার্চ করবাই হোক কিবাই হোক তাইছো যেতিয়া তাতে চাচ্ছিল তেতিয়া রিজনাল ল্যাঙ্গুয়েজ থাকে সেটাতে ক্লিক করে গোটে ট্রানজাকশনটা করছিল সেইকাৰণে আজি ভাবলোঁ যে আজি এক গুলি দুশিকার করে দিন মই বেশি উইথড্র নকৰোঁ অলপে করিম দুখিয়া মানুহ না তাৰপিছত দেখে দিন আজি এই যিটো এৰে নেক্সট ভিডিও হ'ব এই নেক্সট ভিডিওটোত কেনেকৈ ডিপজিট করে সেইটো দেখাম আৰু আজি ভিডিওটোত উইথড্র কৰাটো দেখাম আচ্ছা এতিয়া চাই পালি ভিডিও অন করি আৰু এতিয়া চাই থাক ভিডিওটো এটা কথা এতিয়াই কৈ থওঁ এটিএমত যাই অলপ ফলত পাব পাৰে যদি মানুহ লাইন আছে তেতিয়া দিব আৰু নাই যদিতো ভালে বঢ়িয়াটা যাই পেলাই ভিডিঅ' চিডিঅ' বনাম তাতে আৰু যদি মানুহ আছে তেতিয়াহ'লে কথা এই বেয়াকৈ চাই থাকিব ব্যস্ত বেয়া বৰফ লাগিব অলপ চাং তাতে যাই পেলাই সোনকালে কৰিব পাৰোঁ ভিডিঅ'টো বেয়া ৰ'দ দি আছে কিন্তু ভালকৈ চিনি পোৱা নাই সেইকাৰণে এই ৰ'দে ৰ'দে চাইকেল মাৰি এই অলপমান কম নাৰ আৰু মানুহ আহিলা দেই চাইকেল থলোঁ সেই বঢ়িয়া মানুহ চানুহ নাই আজি বঢ়িয়াকৈ এইটো আমাৰ ছয়গাঁৱৰ এছ বি আইৰ তলতে থকা এটিএমটো এটিএম অকলেতোৱে নহয় বহুত কেইটা আছে হ'লেও এইটো ডিপজিট উইথড্র দুয়োটা অপশ্যন আছে যে এইটো একে আহিলোঁ এই এটা মেচিন আৰু এই এটা মেচিন এ ৰাম শেষ যা তেৰি অফলাইন এইটো অফলাইন এতিয়া কথাটো হ'ল এছ বি আইৰ ডিপজিট উইথড্র পাৰি চবতে কৰবা কিন্তু ডিপজিট কৰিব পৰা মই জানাত ছয়গাঁৱতে তৈয়ে আছে এতিয়া যিটো ডিপজিট কৰা ভিডিঅ' এইটো মেচিনতে দেখালোঁ হয় কিন্তু এতিয়া উপায় নাই না অফলাইনে আছে এতিয়া উইথড্র কৰিব নোৱাৰোঁ কি কৰা যায় হ'ব দে অলপ পিছত দেখি আছোঁ যেতিয়া ঠিক হৈ যায় গাইজ আজি এটিএমত অলপ বেছিকৈ মানুহ আছিল তাৰ কাৰণে অলপ স্পীডত কৰিব লগা হৈছে কামখিনি এতিয়া কাৰ্ড কাৰণে ঘূমি দিলোঁ এইফালে অলপ ৱেইট কৰক কিন্তু চিন্তা কৰিব দিয়াক লাগে এইটো ভিডিঅ'ৰ পিছত মই নেক্সট ভিডিঅ'টো ডিপজিটৰ ভিডিঅ'টো বনাম এইটো মেচিনতে বনাম এতিয়া চাই থাকক ভিডিঅ'কেইটা অলপ টাইম ৱেইট কৰক আচ্ছা এতিয়া এ টি এম পিনটো এণ্টাৰ কৰক ইয়াত তাৰপিছত প্ৰেছ ইয়াৰ তাত ক্লিক কৰক তাৰপিছত এই ছেকেণ্ড অপশ্যনটো ৰাইট ছাইডে উইথড্ৰল তাত ক্লিক কৰক যিটো উইথড্ৰ কৰিব তাৰপিছত ছেভিং একাউণ্ট যিহেতু মোৰ ছেভিং একাউণ্ট হয় তাৰপিছত যিখিনি এমাউণ্ট লাগে সেইটো এণ্টাৰ কৰক তাৰপিছত ইয়েছ কৰক তাৰপিছত অলপ ৱেইট কৰক ডিপজিট তাৰপিছত এখন চাদাৰ খান এটা লগাই যাব তাৰপিছত পইচা হ'লেই তাৰপিছত পইচাখিনি মোৰ হাতত কৰি আৰু ইয়েছ চাইকেল ল'লোঁ 500 উইথড্ৰ কৰিলোঁ এতিয়া কাৰণ বৰ্তমানো এইখিনিয়ে প্ৰয়োজন তাৰপিছত এতিয়া বেংক বেলেঞ্চ কেমন আছে সেইটো শ্ব' নকৰোঁ কাৰণ পাগল হৈ যাব সেইকাৰণে ন' অপশ্যনটো ক্লিক কৰিলোঁ এতিয়া বাছ হৈ গ'ল ডিষ্ট্ৰিক্ট কাৰ্ডটো ডান হ'ব গিয়া